আজি মানে আমাৰ ৰীতা আহিছে, তেওঁ ব্লাউজ কেইটামান লৈ আহিছে। ব্লাউজবিলাক মানে ডাঙৰ হ'ল, মোক মানে সৰু কৰিব দিছে। মই ব্লাউজ চিলাই আছোঁ, সৰু কৰি আছোঁ। তাৰমানে কি হ'ল, ব্লাউজকেইটা যে তুমি আনিছা, মই দোকানৰ পৰা আনিছিলোঁ, কিন্তু অলপ অলপ ডাঙৰ হয় এতিয়া। আগতে মই বোৱাৰীৰ হাতেৰে সৰু কৰিছিলোঁ, এতিয়া আৰু আজি বাইদেৱে সৰু কৰি দিলে, অলপ অলপ চিলাই মাৰি ফিটিং কৰি দিলে। এতিয়া সুন্দৰ হৈছে ব্লাউজকেইটা। মানে এনে আমাৰ দোকানৰ পৰা চাদৰ কিনি আনিলে গাৰ জোখত অলপ অমিল হয়, ডাঙৰ সৰু হয়। গতিকে ৰীতাই মানে আনি পেলাই ব্লাউজকেইটা মোক দিলে, অলপ সৰু কৰিব দিলে। তেওঁৰ ডাঙৰ হৈছে ব্লাউজবিলাক। আৰু এয়া হাত দীঘল আছিল, মই চুটি কৰি দিলোঁ কাটি পেলাই। আৰু এতিয়া হৈছে নহয়, এতিয়া সুন্দৰ হৈছে, বঢ়িয়া ঠিকে হৈছে। এতিয়া তাৰমানে আগতেও আনিছে এনেকৈ ব্লাউজ, তাৰমানে ডাঙৰ হ'লে আমাৰ ঘৰলৈ লৈ আহে, বোৱাৰীয়ে চিলাই কৰি দিয়ে। আৰু আজি মই চিলাই কৰি থকাৰ বাবে মোকে দিলে চিলাই কৰিবলৈ, গতিকে মই চিলাই কৰি দিলোঁ। মানে ভাল লাগে এইদৰে চিলাই কৰি থাকিলে, আৰু এটা অভ্যাসো আৰু ভালো লাগে। বহুত কিবা কিবি মানে ভাল লাগে আৰু মুঠতে। এয়া চাদৰ মেখেলাও চিলাওঁ মই, বহুত কিবা কিবি চিলাওঁ। কিন্তু ব্লাউজবিলাক মই এনেই সাধাৰণতে মই এনেই চিম্পুল ব্লাউজ চিলাব জানো, কিন্তু আজিকালি যিবিলাক ডিজাইন দিয়ে, এই ডিজাইন ব্লাউজবিলাক মই নাজানো। এনেই চিম্পুল কিছুমান চিলাওঁ, কিন্তু আজি মই ব্লাউজ চিলোৱা নাই। আৰু পিছে আমাৰ বোৱাৰী অলপ শিকিছে, তেওঁ অলপ জানে ব্লাউজ চাউজ চিলাই কৰিবলৈ। এতিয়া বোৱাৰী তাতে শিকিব লাগিব কিজানি মই এই ব্লাউজবিলাক তাৰমানে। ঠিক আছে, এতিয়া হৈ গ'ল তোমাৰ। এইটো চোৱা ৰীতা, এইটো হৈ গ'ল। হৈছে এই তিনিটা ব্লাউজ মই তিনিটা ব্লাউজ বাইদেৱে সৰু কৰি দিলোঁ। ঠিক আছে, হৈছে ন? ঠিকে হৈছে, ভালে হৈছে, একদম ভাল হৈছে। গতিকে আৰু যদি আপোনালোকৰ ওচৰত কোনোবাই চাই আছে, যদি তেনেকুৱা হয়, তেতিয়াহ'লে আনিব পাৰে, মই চিলাই কৰি দিম বাৰু। এতিয়া মোৰ ব্লাউজ চিলাব আছে, কিন্তু মই সম্পূৰ্ণ ভাল ব্লাউজ চিলাব নাজানে, চিম্পুল কিছুমান চিলাম। এয়া ব্লাউজ কাপোৰ মোক দি গৈছে, ব্লাউজৰ কাপোৰ চিম্পুল ব্লাউজ চিলাই দিব লাগিব, মানে ঘৰত পিন্ধাৰ কাৰণে। তেনেকুৱাকৈ চিলাব পাৰোঁ, কিন্তু খুব ভালটো নোৱাৰোঁ। ভালটো অকণমান বোৱাৰী পাৰে যেতিয়া কথা নাই, বোৱাৰী সেইখিনি ঠিক কৰি দি দিব। গতিকে ঠিক আছে বাৰু, আজিলৈ এৰিলোঁ। ভাল লাগিল, বহুত ভাল লাগিল। এইদৰে আজৰি সময়ত ব্যস্ত হৈ থাকিলে বহুত ভাল লাগে।